এফালে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা ৰামৰ। বিশেষ মুহূৰ্তত হাস্পতালত জন্ম হল বহু শিশুৰ। লৰা সন্তান লাভ কৰি উৎফুল্লিত মহানগৰীৰ এটা পৰিয়াল। আমাৰ সমাজ জীৱনত ৰামৰ অস্তিত্ব প্ৰতিটো ক্ষেত্ৰতে বিৰাজমান। ৰামৰ চাৰিত্ৰিক বৈশিষ্ট্য থকা লোক সকলোৱে বিচাৰে। তেনে এক পৰিৱেশৰ মাজত দীৰ্ঘদিনৰ অপেক্ষাৰ অন্তত সোমবাৰে প্ৰতিষ্ঠা হল ৰামৰ প্ৰাণ প্ৰতিষ্ঠা। ঐতিহাসিক দিনটোত সেই একেই সন্ধিক্ষণত নিজৰ সন্তান লাভৰ বাবে বহু দম্পতীয়ে ভিৰ কৰিছিল মহানগৰীৰ হাস্পতালসমূহত। এওঁলোক মহানগৰীৰ বশিষ্ঠৰ সঞ্জীৱ বৰা আৰু কৰিশ্মা শইকীয়াৰ পৰিয়ালৰ ব্যক্তি। সোমবাৰৰ সেই গৌৰৱময় ক্ষণতে তেওঁলোকৰ মাজলৈ আহিল এটি পুত্ৰ সন্তান। প্ৰাকৃতিকভাৱেই কালিৰ দিনটোতেই চিকিৎসকে সন্তান প্ৰসৱৰ দিন দিছিল দম্পতীহালক। প্ৰথম সন্তানটি এনে এটা দিনত লাভ কৰি উৎফুল্লিত হৈ পৰিল পিতৃ সঞ্জীৱ বৰা। যিখিনি সময় জন্ম হৈছে সেইখিনি আপোনাৰ 12:53, সেইকাৰণে মই নথৈ সুখী অনুভৱ কৰিছোঁ। আৰু সেইটো এটা প্ৰাকৃতিকভাৱে ডক্টৰ বাইদেউ আমাক সেইটো ডেটেই দিছিলে। আমি পিছত গম পালোঁ যে এইটো ডেটতে ৰাম লালা প্ৰতিষ্ঠা হ'ব ৰাম অযোধ্যাত। তো সেইকাৰণে খুবেই সুখী। সমগ্ৰ দেশবাসীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছিল। ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই ক্ষণতে অৰ্থাৎ 12:35 ভতিজাকক পাই আনন্দত আত্মহাৰা হ'ল পৰিয়ালৰ আন সদস্যও। তো আমাৰ সন্তান হিচাপে আহিছে আমাৰ ঘৰলৈ আৰু ভাল লাগিছে, বহুত ভাল লাগিছে, আমি সকলো বহুত সুখী। এনেদৰে ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা বিশেষ দিনটোত ভৱিষ্যতৰ স্বাক্ষৰ বহন কৰাৰ বাবে আগমন ঘটা সন্তানটিৰ নাম পৰিয়ালটিয়ে ৰাখিলে ৰাম। কিন্তু কালি তেনেকুৱা সময়ত হ'ব বুলি ভবা নাছিলোঁ, কিন্তু ভগৱানৰ দান, গতিকে ভাল লাগিছে। বিশেষ এটা দিনত সন্তান প্ৰাপ্তি হৈ সুখ অনুভৱ কৰা পৰিয়ালটিৰ মাজত এতিয়া আনন্দৰ নৈ। সকলোৱে আশা কৰিছে পুত্ৰ সন্তানটিয়ে ৰামৰ আদৰ্শেৰে আগবাঢ়ি যাওক অনাগত দিনত। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এফালে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা ৰামৰ। বিশেষ মুহূৰ্তত হাস্পতালত জন্ম হল বহু শিশুৰ। লৰা সন্তান লাভ কৰি উৎফুল্লিত মহানগৰীৰ এটা পৰিয়াল। আমাৰ সমাজ জীৱনত ৰামৰ অস্তিত্ব প্ৰতিটো ক্ষেত্ৰতে বিৰাজমান। ৰামৰ চাৰিত্ৰিক বৈশিষ্ট্য থকা লোক সকলোৱে বিচাৰে। তেনে এক পৰিৱেশৰ মাজত দীৰ্ঘদিনৰ অপেক্ষাৰ অন্তত সোমবাৰে প্ৰতিষ্ঠা হল ৰামৰ প্ৰাণ প্ৰতিষ্ঠা। ঐতিহাসিক দিনটোত সেই একেই সন্ধিক্ষণত নিজৰ সন্তান লাভৰ বাবে বহু দম্পতীয়ে ভিৰ কৰিছিল মহানগৰীৰ হাস্পতালসমূহত। এওঁলোক মহানগৰীৰ বশিষ্ঠৰ সঞ্জীৱ বৰা আৰু কৰিশ্মা শইকীয়াৰ পৰিয়ালৰ ব্যক্তি। সোমবাৰৰ সেই গৌৰৱময় ক্ষণতেই তেওঁলোকৰ মাজলৈ আহিল এটি পুত্ৰ সন্তান। প্ৰাকৃতিকভাৱেই কালিৰ দিনটোতেই চিকিৎসকে সন্তান প্ৰসৱৰ দিন দিছিল দম্পতীহালক। প্ৰথম সন্তানটি এনে এটা দিনত লাভ কৰি উৎফুল্লিত হৈ পৰিল পিতৃ সঞ্জীৱ বৰা। যিখিনি সময় জন্ম হৈছে সেইখিনি আপোনাৰ 12:53, সেইকাৰণে মই নথৈ সুখী অনুভৱ কৰিছোঁ। আৰু সেইটো এটা প্ৰাকৃতিকভাৱে ডক্টৰ বাইদেউ আমাক সেইটো ডেটেই দিছিলে। আমি পিছত গম পালোঁ যে এইটো ডেটতে ৰাম লালা প্ৰতিষ্ঠা হ'ব ৰাম অযোধ্যাত। তো সেইকাৰণে খুবেই সুখী। সমগ্ৰ দেশবাসীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছিল। ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই ক্ষণতে অৰ্থাৎ 12:35 ভতিজাকক পাই আনন্দত আত্মহাৰা হল পৰিয়ালৰ আন সদস্যও। তো আমাৰ সন্তান হিচাপে আহিছে আমাৰ ঘৰলৈ আৰু ভাল লাগিছে, বহুত ভাল লাগিছে, আমি সকলো বহুত সুখী। এনেদৰে ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা বিশেষ দিনটোত ভৱিষ্যতৰ স্বাক্ষৰ বহন কৰাৰ বাবে আগমন ঘটা সন্তানটিৰ নাম পৰিয়ালটিয়ে ৰাখিলে ৰাম। কিন্তু কালি তেনেকুৱা সময়ত হ'ব বুলি ভবা নাছিলোঁ, কিন্তু ভগৱানৰ দান, গতিকে ভাল লাগিছে। বিশেষ এটা দিনত সন্তান প্ৰাপ্তি হৈ সুখ অনুভৱ কৰা পৰিয়ালটিৰ মাজত এতিয়া আনন্দৰ নৈ। সকলোৱে আশা কৰিছে পুত্ৰ সন্তানটিয়ে ৰামৰ আদৰ্শেৰে আগবাঢ়ি যাওক অনাগত দিনত। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।